হ্যালো ফ্রেন্ডছ, আজি মই আপোনালোকৰ বাবে কোর্স 505 ইউনিট 2ৰ কিছুমান প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আশা কৰোঁ এই প্ৰশ্ন উত্তৰবোৰে আপোনালোকক যথেষ্ট সহায় কৰিব। প্ৰথম প্ৰশ্ন, আকাশৰ ৰামধেনুৰ সৌন্দৰ্য মূল্য বিচাৰ কৰাটো হ'ল এ নম্বৰ নৈতিক মূল্য, বি নন্দনতাত্ত্বিক মূল্য, চি সামাজিক মূল্য, ডি ধাৰ্মিক মূল্য। শুদ্ধ উত্তৰটো ডি ধাৰ্মিক মূল্য। নেক্সট কুৱেশ্যন, তলৰ কোনটো এন চি এফ 2005ৰ পৰিৱেশ অধ্যয়নৰ শিকনৰ উদ্দেশ্য নহয়? এ শিশুৰ কৌতূহল আৰু সৃষ্টিশীলতাৰ প্ৰতিপালন কৰা, বি শিক্ষাৰ্থীক শিক্ষণৰ বস্তুবোৰ স্মৰণ কৰিবলৈ দিয়া, চি বোধ অৰ্জনৰ দক্ষতা আৰু সমস্যা সমাধানৰ ক্ষমতাৰ সৃষ্টি কৰা, ডি পৰ্যবেক্ষণ আৰু দক্ষতাৰ মাজত সম্পৰ্ক সৃষ্টি কৰা। শুদ্ধ উত্তৰটো বি শিক্ষাৰ্থীক শিক্ষণৰ বস্তুবোৰ স্মৰণ কৰিবলৈ দিয়া। নেক্সট কুৱেশ্যন, তলৰ কোনটো পৰিৱেশ অধ্যয়নৰ লক্ষ্যৰ ভিতৰত নপৰে? এ সকাৰাত্মক প্ৰকাশভংগীৰ বিকাশ, বি পৰিৱেশৰ লগত বন্ধুত্বপূৰ্ণ অভ্যাসক অৱলম্বন কৰা, চি সহযোগিতাৰ শিক্ষণক প্ৰশংসা কৰা, ডি প্ৰতিযোগিতাৰ উদ্যমৰ বিকাশ সাধন। শুদ্ধ উত্তৰ ডি প্ৰতিযোগিতাৰ উদ্যমৰ বিকাশ সাধন। নেক্সট কুৱেশ্যন, তলৰ কোনটো শিশুৰ বাবে পৰিৱেশ শিক্ষাৰ বৈশিষ্ট্য নহয়? 2015 চনত আহিছিল প্ৰশ্নটো। এ এটা অনুশাসিত শ্ৰেণীকোঠা য'ত শিক্ষকে পঢ়ায় আৰু শিক্ষাৰ্থীয়ে শুনে, বি মুক্ত প্ৰকাশভংগীৰ সুবিধা, চি অভিজ্ঞতাৰ জ্ঞান প্ৰদানৰ স্বাধীনতা, ডি পৰীক্ষণসমূহ পৰিদৰ্শন কৰাৰ সুবিধা। শুদ্ধ উত্তৰটো হ'ল এ এটা অনুশাসিত শ্ৰেণীকোঠা য'ত শিক্ষকে পঢ়ায় আৰু শিক্ষাৰ্থীয়ে শুনে। নেক্সট কুৱেশ্যন, সৰ্বাত্মক শিক্ষা কাক বোলে? 2015 চনত আহিছিল প্ৰশ্নটো। উত্তৰ, সৰ্বাত্মক শিক্ষা হ'ল এক প্ৰকাৰৰ শিক্ষাৰ দৰ্শন য'ত প্ৰত্যেক ব্যক্তিয়ে নিজৰ জীৱনৰ পৰিচয়, অৰ্থ আৰু অভিপ্ৰায় আৰু সম্প্ৰদায়ৰ সম্পৰ্ক বিচাৰিবলৈ প্ৰতিজ্ঞাবদ্ধ হয়। নেক্সট কুৱেশ্যন, এন চি এফ 2005ৰ মতে পৰিৱেশ অধ্যয়নৰ শিকনৰ সময়ত ব্যক্তিগত অভিজ্ঞতাৰ ওপৰত গুৰুত্ব কিয় দিব দিছে? উত্তৰ, কাৰণ অভিজ্ঞতাৰ পৰা অনুসন্ধান কৰা আৰু প্ৰণালীযুক্ত গাঁথনি প্ৰস্তুত কৰিব পাৰি। নেক্সট কুৱেশ্যন, প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়নৰ শিক্ষা কিয় প্ৰয়োজন? উত্তৰ, প্ৰাকৃতিক আৰু মানৱসৃষ্ট পৰিৱেশৰ লগত শিশুসকলক জড়িত কৰিবলৈ আৰু পৰিৱেশৰ বিভিন্ন উপাদান যেনে জৈৱিক, অজৈৱিক আৰু মানৱসৃষ্ট আদিৰ লগত থকা মানুহৰ সম্পৰ্কৰ বিষয়ে পৰিৱেশ অধ্যয়নে বোধ শক্তি বিকাশ কৰে। সামাজিক আৰু সাংস্কৃতিক পৰিৱেশক সামগ্ৰিকভাৱে বুজি শিশুসকলক সক্ৰিয় অংশগ্ৰহণ কৰাত সহায় কৰে। নেক্সট কুৱেশ্যন, প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়নৰ দুটা উদ্দেশ্য উল্লেখ কৰক। উত্তৰ, প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়নৰ দুটা উদ্দেশ্য হ'ল পৰিৱেশৰ প্ৰতি শিশুক জনাৰ প্ৰতি আগ্ৰহ আৰু সৃজনীশীল শক্তিৰ বিকাশ সাধন কৰা, দুই নম্বৰ পৰ্যবেক্ষণ চিনাক্তকৰণ শ্ৰেণীকৰণৰ ভিত্তিত পৰিৱেশত সক্ৰিয় অংশগ্ৰহণৰ দ্বাৰা শিশুৰ দৈহিক মানসিক কৌশল বিকাশ কৰা। নেক্সট কুৱেশ্যন, প্ৰাকৃতিক সম্পদ কাক বোলে? উত্তৰ, প্ৰকৃতি প্ৰদত্ত বস্তুবোৰক যেনে মাটি, পানী, বায়ু, খনিজ দ্ৰব্য, ভূগৰ্ভস্থ ইন্ধন, উদ্ভিদ, প্ৰাণী আদি সকলোকে প্ৰাকৃতিক সম্পদ বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, পৰিৱেশৰ সুৰক্ষাৰ ক্ষেত্ৰত শিক্ষাৰ ভূমিকাৰ প্ৰতি লক্ষ্য ৰাখি ৰাষ্ট্ৰীয় শিক্ষানীতি 1986ে কি মন্তব্য কৰিছে? উত্তৰ, সকলো মানুহ পৰিৱেশৰ প্ৰতি সজাগ হ'ব লাগে। সজাগতাৰ ক্ষেত্ৰত শিশুৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠ লোকসকলো সোমাই পৰে। পৰিৱেশৰ প্ৰতি বিদ্যালয় বা মহাবিদ্যালয়সমূহো সজাগ হ'ব লাগে। নেক্সট কুৱেশ্যন, পৰিৱেশ অধ্যয়ন শিক্ষণৰ বাবে সমূহীয়া সম্পদসমূহ কি কি? উত্তৰ, ঘৰ, বিদ্যালয় আৰু সমাজৰ বেষ্টনীৰ ভিতৰত উপলব্ধ সমলসমূহ হৈছে যেনে কৃষি, জীৱ জন্তু, উদ্ভিদ, অনুষ্ঠান ইত্যাদি। নেক্সট কুৱেশ্যন, শিক্ষা প্ৰকৃতিৰ পৰাই উদ্ভৱ হয়, কথাষাৰ কাৰ? উত্তৰ, ৰাষ্ট্ৰীয় কবি ৰবীন্দ্ৰনাথ ঠাকুৰৰ। নেক্সট কুৱেশ্যন, বহুদৈৱ্য কুটুম্বকমৰ অৰ্থ কি? উত্তৰ, বহুদৈৱ কুটুম্বকমৰ অৰ্থ হ'ল এই পৃথিৱীখন এটা পৰিয়াল।
নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰীয় পাঠ্যক্ৰম গাঁথনি অনুসৰি পৰিৱেশ অধ্যয়নৰ শিক্ষণ প্ৰক্ৰিয়াৰ উদ্দেশ্যসমূহ কি কি? 2016 চনত আহিছিলে প্ৰশ্নটো। উত্তৰ, ৰাষ্ট্ৰীয় পাঠ্যক্ৰম গাঁথনি অনুসৰি পৰিৱেশ অধ্যয়নৰ শিক্ষণ মূল উদ্দেশ্যসমূহ হ'ল, 1. প্ৰাকৃতিক পৰিৱেশ, সামাজিক পৰিৱেশ আৰু সাংস্কৃতিক পৰিৱেশৰ মাজত মধুৰ সম্পৰ্ক স্থাপন কৰিবৰ বাবে শিশুক প্ৰশিক্ষণ প্ৰদান কৰা। 2. পৰিৱেশৰ প্ৰতি শিশুক জনাৰ প্ৰতি আগ্ৰহ আৰু সৃজনশীল শক্তি বিকাশ সাধন কৰা। 3. পৰ্যবেক্ষণ, চিনাক্তকৰণ, শ্ৰেণীকৰণৰ ভিত্তিত পৰিৱেশত সক্ৰিয় অংশগ্ৰহণৰ দ্বাৰা শিশুৰ দৈহিক মানসিক কৌশল বিকাশ কৰা। 4. পৰ্যবেক্ষণ, ব্যাখ্যাকৰণ, প্ৰকৃত অভিজ্ঞতা আৰু দৈহিক, জৈৱিক, সামাজিক আৰু সাংস্কৃতিক দিশৰ ওপৰত বোধশক্তিৰ বিকাশ সাধন কৰা। 5. প্ৰাকৃতিক পৰিৱেশৰ সমস্যাৰ প্ৰতি সজাগ কৰি তোলা।